মই মাজ রাস্তাত তেখেতসকলে মোক কলে যে দাদা আপুনি আমাক জয়েন করব লাগে। মই তেতিয়া মই গাড়িত আছিলোঁ, গাড়ির পৰা আহি পেলাই মই তেখেতসকলৰ এখন বাইকত মোক পিলিয়ন রাইড করব কলে। মই আসলে তেতিয়া ভবা নহল কথাটো, হেলমেটটো নিপিন্ধাটো মই উচিত হোৱা নাই। মই আপোনালোকে জানে যে ময়ো প্রায় 40 বছর ধরে বুলেট রাইডাৰ, মই ভাবো যে হেলমেটটো আমি সকলোৱে পিন্ধা উচিত। সিদিনাখন হেলমেট নিপিন্ধাটো মোৰ কাৰণে উচিত হোৱা নাই। সামাজিক মাধ্যমত যথেষ্ট এই সম্পর্কে চর্চা হৈছে, যথেষ্টই মোক তেখেতসকলে ট্রল কৰিছে বা তেখেতসকলে মন্তব্য দিছে। মই গোটেইখিনিকে ইতিবাচক দৃষ্টিভঙ্গীৰে লৈছোঁ আৰু মই এতিয়াও কৈছোঁ যে সিদিনাখন মই হেলমেট নিপিন্ধাকৈ পিলিয়ন রাইডিং কৰাটো উচিত হোৱা নাছিলে, কিন্তু চৰকাৰে যিহেতু নিয়ম কৰিছে, চৰকাৰে নিয়ম বুলিয়ে নহয় নিজৰ সুৰক্ষাৰ কাৰণে সেইটো প্ৰয়োজন। মই সেইটো সকলো সমালোচনা মই ইতিবাচকভাৱে লৈছোঁ। দুই চাৰিজনে অলপ অসভ্য অশ্লীল ভাষাৰে সমালোচনা কৰিছে, তেখেতসকলৰ যিটো তেনেকুৱা ধৰণৰ ভাষা সেইটো ভাষাই তেখেতসকলৰ ৰুচিক প্ৰকাশ কৰিছে, সেইখিনিক মই ইগনোৰ কৰিছোঁ।